গোৱালপাৰা জিলাত হাতী মানুহৰ সংঘাত তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে আৰু এই হাতী মানুহৰ সংঘাত যেন শেষ হোৱাৰ নামেই নলয় গোৱালপাৰা জিলাখনত। যোৱা নিশা এজাক বৃহৎ বন্যহস্তী যাকে প্ৰায় 20-25 জনীয়া এটা বৃহৎ বন্যহস্তী যাকে ঘৰ দুৱাৰ ভাঙি তহিলং কৰিলে ঢাইগাঁও নিকটৱৰ্তী কলীয়া শাস্ত্ৰ গাঁৱত। আৰু এতিয়া দেখিবলৈ পাইছে এনেধৰণে পকী ঘৰসমূহ ভাঙি তচনচ কৰি থৈ গৈছে বন্যহস্তী জাকটোৱে। আৰু নিশা অতৰ্কিতে হাতীৰ এটা জাকে এই গাঁওখনত প্ৰৱেশ কৰিছিলে। পথাৰত ধান খাই থকা অৱস্থাতে পথাৰৰ কাষতে যিটো দুটা পৰিয়ালে ইয়াতে বাস কৰে আৰু এই দুটা পৰিয়ালৰ বাসগৃহ এনেধৰণে ভাঙি ছিঙি তচনচ কৰি থৈ গ'ল বন্যহস্তী জাকে। আৰু বিগত কেইবাদিন ধৰি বিগত প্ৰায় দুটা মাহ ধৰি এইটো বৰজাৰ বনাঞ্চল আৰু দহিকটা বনাঞ্চলত নিশাৰ ভাগত হাতীৰ জাকটো থাকে যদিও খাদ্যৰ সন্ধানত সন্ধিয়া হোৱাৰ লগে লগে এই হাতীৰ জাকসমূহে জনাঞ্চলত প্ৰৱেশ কৰে। আৰু বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছিলে এনেধৰণে ঘৰ দুৱাৰসমূহ ভাঙি ছিঙি তচনচ কৰাৰ লগতে খেতি বাতিসমূহ খাইও তহিলং কৰিছে বন্যহস্তী জাকটোৱে। কিন্তু গোৱালপাৰা জিলাখনত যিধৰণে এই হাতী মানুহৰ সংঘাতৰ ছবিখন অতি দিনক দিনে ভয়াৱহ হৈ যাব ধৰিছে তেনেকুৱা ক্ষেত্ৰত কিন্তু এই বন বিভাগে হওক বা যি চৰকাৰে হওক বা গোৱালপাৰা জিলা প্ৰশাসনে হওক এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ গুৰুত্ব তেখেতসকলে দিয়া আমি দেখিবলৈ পোৱা নাই। আৰু ইয়াৰ পূৰ্বতে যিহেতু হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ কাৰণে টাস্ক গঠনৰ কথা তেখেতসকলে কৈছিলে কিন্তু এতিয়ালৈকে কিন্তু সেই টাস্কফৰ্চ গঠন নহ'ল গোৱালপাৰা জিলাত, যাৰ ফলত হাতী মানুহৰ যিখন সংঘাত এই সংঘাত কিন্তু এতিয়ালৈকে নিৰ্মূল হোৱা নাই। আৰু এনেধৰণে এতিয়া দেখিবলৈ পাইছে আপোনালোকে ঘৰ দুৱাৰ ভাঙি তহিলং কৰি গৈছে বিদ্যায়গৰাকী আছে এখেতে মই সত্যক দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ, আপোনাক ঘূৰি দিয়ক অকণমান। এইজনে কি হৈছে এইগৰাকী ব্যক্তি কিছু পৰিমাণে আহত হ'ব লগা হৈছে কাৰণ যেতিয়া ঘৰ ভাঙি আছিলে এই ঘৰটো ভাঙি থকাৰ সময়তে এই বৃদ্ধগৰাকী ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছিলে আৰু যি ঘৰ ভঙা যি পকী বেৰ সেই পকী বেৰ দেহত পৰি পেলাই ওৰে নিশা তেনেকৈ থাকিব লাগিছিলে আৰু এয়া দেখিবলৈ পাইছে কিছু পৰিমাণে আহত হৈছে এখেতে। আপোনাৰ নামটো শৈলেন্দ্ৰ দালু। শৈলেন্দ্ৰ দালু, আপুনি হাতী অহাৰ সময়ত আমি ভিতৰতে আছিলোঁ। আছোঁ এইফালে ভাঙাই আছে, ভূমিকম্প আছে আৰু বেছি আৰু কি, কিন্তু ঘৰটো চেছ কৰিব এই বুদ্ধি কৰিছে কিন্তু নহ'ল। আৰু আৰু আহি আছে এনে বহুত আছে পিছত তিনিটা বোলে মাক কাল এই ফৰ্চৰ গেল গৈছে। আচ্ছা আপোনাৰ গাত পকি বেৰ পৰি গৈছিল? হয় তাতে আছোঁ আৰু কি, এইফালে চাপি আছোঁ এই বাছৰ এইফালে এই খিৰিকী আছে খিৰিকীত বাচি গৈছোঁ। দুখ মানে অলপ পাইছে এইটো লাগছে এই বস্তুটো আহি এই জেগাই। এনেধৰণে দেখিবলৈ পাইছে এইগৰাকী বৃদ্ধা, এইগৰাকী বৃদ্ধা হাতী যেতিয়া ঘৰ ভাঙি আছিলে তেতিয়া আহত কিছু পৰিমাণে হ'ব লগা হৈছে আৰু পকী বেৰ পৰি পেলাই কিছু সময় ওৰে নিশা এনেধৰণে থাকিব লগা হৈছে ঘৰৰ ভিতৰতে। আৰু এয়া হৈছে শেহতীয়া পৰিৱেশ, মোৰ সতীৰ্থই দেখুৱাব এয়া হৈছে শেহতীয়া পৰিৱেশ। আৰু এনেধৰণে এতিয়া আতংকত দিন পাৰ কৰিব লগা হৈছে গঞা কি এই যি বন বিভাগ আছে এই বন বিভাগে কিন্তু এই হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ ক্ষেত্ৰত যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে তেনেকুৱা ধৰণৰ ব্যৱস্থা কিন্তু তেখেতসকলে গ্ৰহণ কৰা নাই। খুৰা আপোনাৰ ঘৰ ইয়াতে হয়? পথাৰতো ধান খাই আছে, বহুত ধান খাইছে। দুটা পৰিয়াল আগতে ভাঙিছিলে, এইটো ভাঙিছিল ভাঙি বছৰ বছৰ ভাঙিছে, এইটো ভাঙাইছিল, এইটো ভাঙাইছে, এইকেইটাই গোটেই ভাঙাইছে। কলীয়া শাস্ত্ৰ হয় আচলতে বছৰে বছৰে এই যি পৰিয়ালসমূহ আছে এই পৰিয়ালৰ বাসগৃহসমূহ ভাঙি তচনচ কৰি থৈ যায় বন্যহস্তী জাকে। আৰু এনেকুৱা ধৰণৰ কাতি আখন মাহ আহিলে আচলতে আতংকই বিৰাজ কৰে এইসমূহ গাঁৱত কাৰণ বন্যহস্তী আহিবই নিশা, বন্যহস্তীয়ে ঘৰ ভাঙিবই, তাৰপিছতো আচলতে নিজৰ জীৱনটো হাতৰ মুঠিত লৈ এনেধৰণে থাকিব লগা হৈছে সাধাৰণ ৰাইজে। তৎসত্ত্বেও কিন্তু মই বাৰম্বাৰ এটা কথা কৈছোঁ যে গোৱালপাৰা জিলাখনত টাস্ক ফৰ্চ গঠন কৰাৰ কথা কৈছিলে উচ্চ ন্যায়ালয়ে নিৰ্দেশ প্ৰদান কৰিছিলে গোৱালপাৰা জিলাক, কিন্তু আজিলৈকে এই টাস্ক ফৰ্চ গঠন নহ'ল, যাৰ ফলত হাতী মানুহৰ যিখন সংঘাত সেই সংঘাত কিন্তু আজিও নিৰ্মূল নহ'ল গোৱালপাৰা জিলাত।